যিখিনি PET PSD আছে, ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট, ফিজিকেল এফিচিয়েঞ্চি টেষ্ট, সেইখিনিও আমি নিজেই কৰিম। গতিকে কেণ্ডিডেটছৰ অকণমান অসুবিধা হয়তো হ'ব, কিন্তু এতিয়া গোটেইখিনি বস্তুটো এজ ইজ ৱেৰ ইজ দ্য হিষ্টৰ পষ্ট কৰা হৈছে। আমি এটা গভৰ্ণমেণ্টৰ লগত বহি পেলাই সিদ্ধান্ত লওঁ। অলৰেডি কৰাখিনি কেইটামান কৰিলে, এখন জিলাত কৰা হৈছিলে, গতিকে ইতিমধ্যে কৰাখিনি আমি বাধ্য কি বৈধ বুলি বিবেচনা কৰিম নে নকৰিম সেইটো এটা সিদ্ধান্ত আমি চৰকাৰক ল'বৰ কাৰণে অনুৰোধ কৰিছোঁ। গতিকে আৰু লগতে মই কওঁ, আজি এটা আপোনালোকে নিশ্চয় গম পাইছে, আমাৰ লগত দুজন ব্যক্তিক কালি কৰা